মানে যোৱাকালি মই এডমিট কৰিছিলোঁ যে হেৰি জি এনআৰচিত মোৰ মেছেজক, তাৰপিছত তেওঁলোকে বেছি হেৰি হোৱা উইক হোৱাৰ কাৰণে তেওঁক তাৰমানে ইমাৰ্জেঞ্চিত লৈ গ'ল। ইমাৰ্জেঞ্চিত লৈ যাই কিনে ইমাৰ্জেঞ্চিৰ পৰা এই আধা ঘণ্টা 45 মিনিট থৈ কিনে আকৌ এই হেৰি ইকুত লৈ গ'ল। ইকু কৰাই কিনে আকৌ ওপৰত উঠাই দিলে এই আই চি ইউ ৰুমত। আই চি ইউ ৰুমত 3142 বেড নম্বৰ তাতে আছিলে। দিনটো থাকিল, থাকি কিনে ৰাতিৰ মানে 11টা বজাত হেৰি ডেড হৈছে। তাৰপিছত ছাৰৰ লগত তাতে যোনটো নেকি ডক্তৰ আছিল তেওঁৰ লগত কথা বতৰা কৰিলোঁ। কৰি উঠি কিনে তেখেতে ক'লে বোলে আপুনি কালি পাই যাব, এতিয়া পেকিং কৰি মই নিজে ক'লোঁ বোলে পেকিং কৰি থৈ দিয়ক, কালি ৰাতিপুৱা আমি হেৰি কৰিম, ঘৰলৈ লৈ যাম। আৰু কিয়নো আমাৰ পে'মেণ্টো হোৱা নাছিল তেতিয়া, বোলে আপোনালোকে এই কাগজ কাৰবাৰ বহুত বাকী আছে, কিছুমান পইচা ৰিটাৰ্ণ পাবলৈ আছে, ৰিফাইন হ'ব। যেনিবা ব্লাডৰ পইচা দিছিলোঁ, সেই ব্লাডৰ পইচাটো আমি হেৰি কৰিব ইউজ কৰাই নাই, এইটো ৰিফাইন হ'ব বুলি কোৱাৰ কাৰণে আমি থাকিলোঁ। আৰু ছাৰে তাৰমানে ডক্টৰ ছাৰে ক'লে বোলে এইটো আপুনি কালি ৰাতিপুৱা পাই যাব, মই এতিয়া গোটেই কাম কৰি থৈ দিম আৰু ডেথ চাৰ্টিফিকেটো বনাই থৈ দিম। সেইটোৰ কাৰণে আমি ৰাতিটো থাকিলোঁ। ৰাতিটো আৰু গুৱাহাটীৰ পৰা সেই এম্বুলেঞ্চ লৈ আহি অহাটো অসম্ভৱ, সেইটোৰ কাৰণে আমি থাকিলোঁ ৰাতিটো। এনেও খবৰটো ঘৰত পঠাই দিলোঁ মই, এনেকুৱা এনেকুৱা হ'ল, ডেড হৈ গ'ল আৰু উপায় নাই এনেকুৱা বুলি, ৰাতিপুৱা যাম আমি এনেকুৱা বুলি কৈ কিনে। আৰু তেওঁলোককো ক'লোঁ ৰিফাইনৰ যোনটো নেকি পইচা সেই ৰাতিৰ 12টা বজাত নিদিয়েতো, আৰু চবেই হেৰি ৰিক্স নলয়। সেইটো ৰাতিপুৱা কি হ'ল? তাৰপিছত ৰাতিপুৱাৰ ভিতৰত আমি গোটেই হেৰিটো ক্লিয়াৰ হেৰি কৰিলোঁ, চাৰ্টিফিকেট ডেথ চাৰ্টিফিকেটটো ল'লোঁ। আৰু যোনটো নেকি আমি ৰিফাইনৰ পইচা পাম সেইবোৰৰ কাৰণে ব্লাডৰ ব্লাড বেংকত গ'লোঁ। আৰু তাৰপিছত আপোনাৰ যোনটো নেকি হেৰি এই কাউণ্টাৰত ইমাৰ্জেঞ্চি কাউণ্টাৰত কেছ কাউণ্টাৰত তাতে গ'লোঁ। আৰু যোনটো নেকি ঔষধটো ৰিটাৰ্ণ দি কিনে তাৰ পৰাও আমি পইচা অকণমান কিছুমান পালোঁ। পাই কিনে টোটেল হেৰি কৰি কিনে হেৰি ৰিফাইণ্ড কৰি কিনে আমি 10,500 টকাত আমি পে'মেণ্ট কৰি কিনে আমি আনিলোঁ তাৰমানে। তাৰপিছত তেওঁলোকে কৈছে হেৰি হেৰি থৈ দিছে ডেড বডিটো। আমি গোটেই ক্লিয়াৰেন্স কৰি কিনে আমি ক'লোঁ বোলে আমাৰটো ডেড বডিটো ওলাই দিয়ক এনেকুৱা বুলি। কি নাম বোলে জ্যোতিকা বসুমতাৰী, গোটেই লেখাতে আছে এইবিলাক। কিন্তু এওঁলোকে যোন যিকেইজন দুজন ল'ৰাই ওলাই দিছে আৰু যিজন চিকিউৰিটি আছিলে তেখেতে এম্বুলেঞ্চৰ বেলেগৰ ভিতৰতে দিলে। অঁ এম্বুলেঞ্চখনতো আমি কথা পাতি লৈছোঁহে, এইখন এম্বুলেঞ্চকে লৈ যাম বুলি। তে আপুনি কালি পাই যাব, এতিয়া পেকিং কৰি মই নিজে ক'লোঁ বোলে পেকিং কৰি থৈ দিয়ক, কালি ৰাতিপুৱা আমি হেৰি কৰিম, ঘৰলৈ লৈ যাম। আৰু কিয়নো আমাৰ পে'মেণ্টো হোৱা নাছিল তেতিয়া, বোলে আপোনালোকে এই কাগজ কাৰবাৰ বহুত বাকী আছে, কিছুমান পইচা ৰিটাৰ্ণ পাবলৈ আছে, ৰিফাইণ্ড হ'ব। যেনিবা ব্লাডৰ পইচা দিছিলোঁ, সেই ব্লাডৰ পইচাটো আমি হেৰি কৰিব ইউজ কৰাই নাই, সেইটো ৰিফাইণ্ড হ'ব বুলি কোৱাৰ কাৰণে আমি থাকিলোঁ। আৰু ছাৰে তাৰমানে ডক্টৰ ছাৰে ক'লে বোলে এইটো আপুনি কালি ৰাতিপুৱা পাই যাব, মই এতিয়া গোটেই কাম কৰি থৈ দিম আৰু ডেথ চাৰ্টিফিকেটো বনাই থৈ দিম। সেইটোৰ কাৰণে আমি ৰাতিটো থাকিলোঁ। ৰাতিটো আৰু গুৱাহাটীৰ পৰা সেই এম্বুলেঞ্চ লৈ আহি অহাটো অসম্ভৱ, সেইটোৰ কাৰণে আমি থাকিলোঁ ৰাতিটো। এনেও খবৰটো ঘৰত পঠাই দিলোঁ মই, এনেকুৱা এনেকুৱা হ'ল, ডেড হৈ গ'ল আৰু উপায় নাই এনেকুৱা বুলি, ৰাতিপুৱা যাম আমি এনেকুৱা বুলি কৈ কিনে। আৰু তেওঁলোককো ক'লোঁ ৰিফাইনৰ যোনটো নেকি পইচা সেই ৰাতিৰ 12টা বজাত নিদিয়েতো, আৰু চবেই হেৰি ৰিক্স নলয়। সেইটো ৰাতিপুৱা কি হ'ল? তাৰপিছত ৰাতিপুৱাৰ ভিতৰত আমি গোটেই হেৰিটো ক্লিয়াৰ হেৰি কৰিলোঁ, চাৰ্টিফিকেট ডেথ চাৰ্টিফিকেটটো ল'লোঁ। আৰু যোনটো নেকি আমি ৰিফাইনৰ পইচা পাম সেইবোৰৰ কাৰণে ব্লাডৰ ব্লাড বেংকত গ'লোঁ। আৰু তাৰপিছত আপোনাৰ যোনটো নেকি হেৰি এই কাউণ্টাৰত ইমাৰ্জেঞ্চি কাউণ্টাৰত কেছ কাউণ্টাৰত তাতে গ'লোঁ। আৰু যোনটো নেকি ঔষধটো ৰিটাৰ্ণ দি কিনে তাৰ পৰাও আমি পইচা অকণমান কিছুমান পালোঁ। পাই কিনে টোটেল হেৰি কৰি কিনে হেৰি ৰিফাইণ্ড কৰি কিনে আমি 10,500 টকাত আমি পে'মেণ্ট কৰি কিনে আমি আনিলোঁ তাৰমানে। তাৰপিছত তেওঁলোকে কৈছে হেৰি হেৰি থৈ দিছে ডেড বডিটো। আমি গোটেই ক্লিয়াৰেন্স কৰি কিনে আমি ক'লোঁ বোলে আমাৰটো ডেড বডিটো ওলাই দিয়ক এনেকৈ বুলি। কি নাম বোলে জ্যোতিকা বসুমতাৰী, গোটেই লেখাতে আছে এইবিলাক। কিন্তু এওঁলোকে যোন যিকেইজন দুজন ল'ৰাই ওলাই দিছে আৰু যিজন চিকিউৰিটি আছিলে তেখেতে এম্বুলেঞ্চৰ বেলেগৰ ভিতৰতে দিলে। অঁ এম্বুলেঞ্চখনতো আমি কথা পাতি লৈছোঁহে, এইখন এম্বুলেঞ্চকে লৈ যাম বুলি। তাৰপিছত
উঠোৱা দুজন ল'ৰা যোনটো নেকি তেওঁলোকে ভুল কৰিলে জ্যোতিকা বসুমতাৰীৰ জেগাত এই এখেতক উঠাই দিলে। কি নাম এখেতৰ? এখেতৰ আশুতোষ সরকার বলে। এখেতৰ ক'ত ঘৰ নাজানে? মই সেইটো নাজানো। মই বোলো তাৰমানে মোৰ অলপ টেনশ্যন হয়, তাৰমানে সি বোলে চোৱা নাই আৰু মই বছ ফটাফট আনিছোঁ, গাঁৱত মানুহ ৰৈ আছে বুলি কোৱাৰ কাৰণে আমি সোনকালে উঠি। এতিয়া হস্পিটেল কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছেনে আপোনালোকে? এতিয়া তাৰমানে সেই চিকিউৰিটিৰ লগতহে কথা পাতিছে, এনেই এওঁলোকৰ বিলত একেবাৰে মোবাইল নম্বৰ চম্বৰো নাই, সেইটো মেইন কথা হেৰি হৈছে। নহ'লে মই ইয়াৰ পৰা কৰিব পাৰিলোঁ হয়। ঠিক আছে, আচলতে এইটো হ'ব নালাগে, হ'বলগীয়া নাছিলে ঘটনা, এইটো হৈছে ভুলতে। মানে কথা হ'ল কি, যিটো ডেড বডি ইয়াতে আহিব লাগিছিল সেইটো আছিল ওমেন, আৰু ইয়াতে আহিছে মানে মেন, এইটো মতা মানুহ। আৰু ভুলটো মানে হৈছে মোৰ সম্ভৱ, যিহেতু ডিষ্ট্ৰিক্ট একেখনেই, মানে ওদালগুৰি। এই ডেড বডি, যিটো ডেড বডি এতিয়া বৰ্তমান আছে ইয়াতে, আপোনালোকে দেখিছে, এইটো মানে ওদালগুৰি ডিষ্ট্ৰিক্ট, আৰু সেই মানুহগৰাকীও হ'ল ওদালগুৰি ডিষ্ট্ৰিক্ট। আৰু সেইটো কাৰণে সম্ভৱ তেওঁলোকৰ অলপ মানে খেলিমেলি এটা হৈছে, তথাপি আমি এতিয়া যোগাযোগ কৰিছোঁ। আৰু তেখেতৰ জ্যোতিকা যিগৰাকী ঢুকালে, জ্যোতিকা বসুমতাৰী, তেখেতৰ ডেড বডিটো তাতে আছে, কনফাৰ্ম হৈছে, আমি হোৱাটছএপত চালোঁ এতিয়া। আৰু সেই ডেড বডিটো আহিব, আৰু এই ডেড বডিটো তেওঁলোকক ঘূৰাই দিয়া হ'ব। হস্পিটেল কৰ্তৃপক্ষই কিন্তু কিয় এইটো কনচিয়াছনেছটো তেওঁলোকৰ নাই? এইটো ভুল কৰিছে, এইটো হস্পিটেল কৰ্তৃপক্ষই। এইটো একচুৱেলি মানে তাতে যিকেইজন এই ডেড বডিটো উঠাইছিলে আৰু যিকেইজনৰ মানে দায়িত্বত আছিলে, তেওঁলোকে ভালকৈ চাব লাগিছিল। তেওঁলোকে হস্পিটেল কৰ্তৃপক্ষৰ এগেইনষ্টত আপোনালোকে কেছ ৰুজু কৰিব পাৰিব ল'ব নেকি, এনেকুৱা ধৰণৰ কিবা ইনভেষ্টিগেশ্যন? এইটো এটা ইনকুৱাৰী চলিব, আমি জনাম ওপৰতো, আৰু ডেফিনেটলি সেই থানাৰ লগতো আমি যোগাযোগ কৰিম কেনেকৈ হৈছে ঘটনাটো।